বুকুতে বাসনা ঢালিলা মোৰ তেজে তেজে হিৰে হিৰে বোৱালা অলকানন্দা। আৰু সেই অলকানন্দাক অৱশেষত যোৱাকালি যিহেতু অসমৰ এজন জনপ্ৰিয় গায়ক শংকুৰাজ কোঁৱৰে আইনীভাৱে আচলতে নিজৰ কৰি ল'লে আৰু এই মুহূৰ্তত যিহেতু নিউজ 18 নৰ্থ ইষ্টৰ লগত অলকানন্দা তাৰ লগতে সেই অসমৰ জনপ্ৰিয় গায়ক শংকুৰাজ কোঁৱৰ উপস্থিত আছে আমি তেওঁৰ পৰা কিছু জানিবলৈ যত্ন কৰি প্ৰথমতে যিহেতু দুয়োগৰাকীকে নিউজ 18 নৰ্থ ইষ্টত স্বাগতম জনাইছোঁ। প্ৰথমতে যিহেতু শংকুৰাজ কোঁৱৰ আপোনাক অসুখ বিচাৰি আমি মাজুলীত লগ পাইছিলোঁ মন্দিৰ যিটো মিউজিক আৰ্টছ স্কাল্পচাৰ ফেষ্টিভেল হয় প্ৰতি বছৰে মাজুলীত। আমি তেতিয়া মই বম্বেত আছিলোঁ, বম্বেৰ পৰা আহি আৰু অলকানন্দা তেতিয়া অৰ্গেনাইজিং টীমৰ তেনেকৈয়ে চিনাকি হ'ল। এটা জনপ্ৰিয় গীত আচলতে অলকানন্দা, যি সকলোৰে মনে মনে আচলতে তেজে তেজে হিৰে হিৰে সঁচাকৈ ৰৈ গৈছে আৰু সেই গীতটি আচলতে অলকানন্দাক যথেষ্ট জনপ্ৰিয় কৰিছে। যদিও তেওঁৰ নাম আচলতে অলকানন্দা হয় কিন্তু তাৰ আঁৰৰ বাবে চুটি সঁচাকৈ তেওঁৰ বাবে লিখিছিলে নে ডেফিনেটলি আৰতো তেখেত আছিলে, তাৰ লগতো বহুতখিনি জীৱনৰ অনুপ্ৰেৰণাও জড়িত হৈ আছিলে। গোটেইখিনি সমন্বয়খিনি মিলি সৃষ্টি হোৱা এটা গীত, ভালপোৱা, মৰম, স্মৃতি আৰু কিছু দুখ। দুখ মানে লকডাউনৰ কিছুমান ষ্ট্ৰেছ, কাৰণ সেইটো লকডাউনৰ সৃষ্টি হোৱা গীত এটা আছিল, তো গোটেইখিনি সন্নিৱিষ্ট হৈ এটা তেনেকুৱা এটা গীত সৃষ্টি হৈছিলে। আৰু আৰু এটা কথা জানিব বিচাৰিম, যিহেতু কালি আইনীভাৱে আপুনি আচলতে অলকানন্দাক নিজৰ কৰি ল'লে, অসমৰ ৰাইজে আচলতে খুব উৎকণ্ঠাৰে জানিব বিচাৰিছে যে বিয়াখন আচলতে আমি সামাজিকভাৱে বিয়া কেতিয়া ক'বলৈ পাওঁ? সামাজিকভাৱে বিয়াখন এতিয়া ৰাইজে যিহেতু গম পাইছে, আমিও তেনেকৈ যেতিয়া ফিক্স হ'ব আমি আনুষ্ঠানিকভাৱে এনেকৈ ঘোষণা কৰি দিম। এনেকৈ অতি সোনকালে মানে আমি খাবলৈ পাওঁ যিহেতু আমাৰ লগত যিহেতু অলকানন্দা এই গান গানে যিহেতু সকলোৰে আচলতে অসমৰ ৰাইজৰ আচলতে মন জয় কৰিবলৈ সক্ষম হৈছে এই গানটিৰে যি লগত আছে তেওঁলোকক আমি অলকানন্দাৰ পৰা নিজকে জানিব বিচাৰিম কি ক'ব এই ক্ষেত্ৰত আজি কেনেকুৱা লাগিছে যিহেতু যোৱাকালি সংকুৰাজ কৰে আমাক আইনীভাৱে নিজৰ কৰি লৈছে অতি সোনকালে বিয়াখনো খাবলৈ পাম বুলি কৈছে আমি খাবলৈ পাম কিন্তু কি ক'ব এই ক্ষেত্ৰত? প্ৰথমে মই নিউজ 18লৈ ধন্যবাদ জনাইছোঁ, খুবেই ভাল লাগিছে, সকলোৰে মৰম আশীৰ্বাদ লাগিছে আৰু এইটো যিটো জাৰ্ণি বিৰাট ধুনীয়া এটা জাৰ্ণি, তিতা মিঠা অনুভৱ। ভালপোৱাটো আচলতে এনেকুৱা নহয় যে চব ভালেই হ'ব, বহুত আপছ এণ্ড ডাউনছ আহে, সেইটো সময়ত কিমান আমি লগ হ'ব পাৰোঁ দুয়োজনে দুয়োজনক সেইটো বহুত ডাঙৰ কথা আছে। আৰু খুব বেছি ভাল লাগিছে আমি দুজনে এতিয়া অফিচিয়েলি এইজনৰ হৈ গ'লোঁ আৰু আৰু ইয়াকে ক'ম আৰু কি ক'ম। আৰু যেতিয়া এই গানটো লিখিছিলে অলকানন্দা জানে যে আপোনাৰ বাবে যিটো আপোনাৰ নামো অলকানন্দা গানটো অলকানন্দা মানে সমূহ মিলি গৈছে আচলতে, এই ক্ষেত্ৰত তেতিয়া কেনেকুৱা লাগিছিলে নিজৰ মনৰ কথা যে অসমৰ ৰাইজে ইমান গানটো আঁকোৱালি লৈছে আচলতে? প্ৰথম কথা, তেওঁ যেতিয়া কাম কৰি থাকে মই প্ৰত্যেকটো বস্তুৱে গম পাওঁ, এই গানটো বনাই থকা অৱস্থাত মই একোৱে গম পোৱা নাছিলোঁ। মানে যেতিয়া কাম কৰি থাকে তেতিয়া কামটো বন্ধ কৰি মোৰ লগত কথা পাতে, মানে আৰু যিদিনাখন পষ্টাৰখন ৰিলিজ হৈছে, গানটো অক্টোবৰত ৰিলিজ হৈছিলে 5 তাৰিখে, অক্টোবৰ 1 তাৰিখে মই পষ্টাৰখন দেখিছোঁ আৰু গানৰ নামটো মই সেইদিনাখন গম পাইছোঁ। আৰু গানটো যেতিয়া শুনিছিলোঁ খুবেই ভাল লাগিছিলে, একচুৱেলি মই ইম'শ্যনেল হৈ গৈছিলোঁ আৰু তাৰপিছতে ডেফিনেটলি ভাল লাগিব। ইমান আমাৰ যিটো জাৰ্ণি প্ৰথম লগ পোৱাৰ পৰা যিখিনি স্মৃতি তেখেতে কৈছে সেইখিনি লৈ পেলাই লিখা হৈছিলে আৰু নিজৰ প্ৰিয়জনে ইমান ধুনীয়া এটা উপহাৰ দিছে যেতিয়া ভালেই লাগিব। হয়, এয়া আছিলে অসমৰ এজন জনপ্ৰিয় সংগীত শিল্পী শংকুৰাজ কোঁৱৰ, তাৰ লগতে তেখেতৰ অলকানন্দা যিটো আমি কথা পাতিলোঁ আৰু নিউজ 18 অসমৰ নৰ্থ ইষ্টৰ সৈতে তেখেত কিছু সময় আমাক দিলে, তাৰ বাবে দুয়োগৰাকীকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু অতি সোনকালে যিটো অসমৰ ৰাইজক জনাইছে যে খাবলৈ পাব বুলি আশা কৰিব আৰু অফিচিয়েলি তেওঁলোকে ডিক্লেয়াৰ কৰিব কিছুদিন পিছত আচলতে কেতিয়া এই বিয়াখন হ'ব আৰু জনাই
ক্ষেত্ৰত প্ৰতিটো আপডেট তেওঁলোকৰ বিষয় সেয়াকৈ আজি অন্ত কৰিছোঁ।